নমস্কাৰ আৰু সকলোকে স্বাগতম জনাইছো এণ্টাৰটেইনমেণ্ট উইথ ৰাজু ইউটিউব চেনেলটিলে। আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ডিব্ৰুগড়ত অনুষ্ঠিত হৈ থকা 91 সংখ্যক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনৰ কিছু সামগ্ৰিক দৃশ্য। তেওঁলোকে এইফালে কেন্দ্ৰীয় সেৱাবাহিনী শিবিৰ এইটো, যদি আপোনালোকে এইফালৰ পৰা মূল মঞ্চৰ পৰা এইফালে খুব সুন্দৰকৈ সজাই তোলা হৈছে, জানা হৈছে, বুজা হৈছে। যদি সুন্দৰভাৱে দীঘল হৈ তেওঁলোকে গুৰুজনাই অৰ্থাৎ শ্ৰীমন্ত শংকৰী হওক, আমাৰ যুৱ আচাৰ যুৱকসকল মানুহ হিচাপে গঢ়ি তুলিব। আমাৰ বাইবেল বৰা বাপজনাই কোৱাৰ দৰে আমাৰ প্ৰতিগৰাকী সেৱকিকা একোজন। আৰু যদি আপোনালোকে এইফালে আহে, এইখন এখন দলং, দলং বনাইছে। মই দলংখনৰ ওপৰলৈ যাম বাৰু। এইখন হৈছে দলং, দলংখন খুব ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে। সেৱকিকাসকল দৌৰি গৈ ভকত সেৱা কৰাত বা মানৱ সেৱা কৰাত পৰিৱেশটো দেখা পায়। আৰু এইফালে চাওক আপোনালোকে, হাতী খুব ধুনীয়াকৈ সাজি থৈ দিয়া হৈছে হাতী। আৰু আৰু এটা বস্তু ইণ্টাৰেষ্টিং আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, এইফালে আছে এখন বুলেট বাইক, ৰয়েল এনফিল্ড। অনুষ্ঠানবিলাক চলি আছে, ইয়াতে আমি আছোঁৱেই, কিন্তু মানে আপোনালোকক দেখুওৱা নাছিলোঁ। এতিয়া এইফালে সেৱকৰ শিবিৰ, তাৰপিছত এনেকৈ বহি থাকে, আৰু এইফালে হৈছে সেৱিকাৰ শিবিৰ। ঠিক সময়তে ইয়াতে এনেকৈ ভক্তি ৰখেৰে সেৱক সেৱিকাসকলে ইয়াতে ৰজন জনাই থাকে। সমগ্ৰ পথাৰখন চাওক, চাৰিওফালে কাৰ্যালয়, চাৰিওফালে মঞ্চ, আৰু এইটো হৈছে মূল মঞ্চটো, হৈছে মূল মঞ্চ। মূল মঞ্চ আপোনালোকক দেখুৱাইছোঁ, মূল মঞ্চটো খুব ধুনীয়াকৈ সজোৱা হৈছে, আৰু চাৰিওফালে ফুল চাওক, ওপৰৰ পৰা দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশটো। এইফালে হৈছে মূল গেট, মূল গেটৰ পৰা আপোনালোকে চিধা যদি এনেকৈ আহে তেতিয়াহ'লে চাওক কেনেকুৱা এটা ধুনীয়া পৰিৱেশ। এতিয়া আমি যাব লাগে ভোজনালয়, কাৰণ আমাক ভোজনালয়ক দায়িত্ব দিছে আৰু মূৰটো আছে আমাৰ দায়িত্ব। তো যদি এইটো ভিডিঅ' চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব সকলোবোৰ কৰিব নাপাহৰিব। আপোনালোকে মৰম দিব বুলি আশা কৰিছোঁ, আপোনালোকৰ মৰম আৰু আপোনালোকৰ আশীৰ্বাদ মোৰ আগুৱাই যোৱাৰ সমল, আপোনালোকে মৰম দিব। আৰু যদি ভিডিঅ' ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব সকলোবোৰ কৰিব। ইয়াৰে সামগ্ৰিক পৰিৱেশসমূহ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি যাম। তো অন্য এটা ভিডিঅ' যেতিয়ালৈকে নাহে তেতিয়ালৈকে বাই বাই, আপোনালোকে তেতিয়ালৈকে হাঁহি থাকক।